NH27 ৰ ষ্টৰ্নিং আউছৰ এখন মটৰচাইকেল এখন এক্সিডেণ্ট হৈছে বুলি। তাৰপিছত আমি তাতে গৈ পাই গম পোৱা গ'ল যে মটৰচাইকেল নহয় এখন এখন স্কুটি এক্সিডেণ্ট হৈছিলে বুলি। আৰু স্কুটিৰ যোনজন আৰোহী তেওঁক কোনোবা জনক ব্যক্তিয়ে ৰাস্তাৰ পৰা উঠাই আনি ৰামলিং চিভিল হস্পিটেলত যদিও ভৰ্তি কৰিছিলে, কিছু সময় পাৰ হোৱাৰ পিছত তেওঁ তাতে মৃত্যু হয় বুলি গম পোৱা যায়। ল'ৰাজনৰ নাম প্ৰথম অৱস্থা আমি পোৱা নাছিলোঁ, কিন্তু এতিয়া আমি আমাৰ সূত্ৰৰ মতে গম পোৱা গৈছে যে তেওঁৰ নাম ডিম্পু দীপৰাগী আৰু তেওঁ লং মাইলৰ বাসিন্দা হয় বুলি আমি গম পোৱা গৈছে। আমি কি কয় যেতিয়া তাত গৈ পাইছোঁ তেতিয়াতো আমি অকল স্কুটিখন পাইছোঁ, আৰু কিন্তু ল'ৰাজনৰ লগত মোবাইলৰ পাৰ্চো নাই সেইটো কথাটো সত্য হয়। আমাৰ সন্দেহ যে কোনোবা ৰাস্তাৰ পৰা যোৱা মানুহে তেওঁ মোবাইল বা পাৰ্চ লৈ যাব পাৰে, বা নহ'লে য'ত এক্সিডেণ্ট হৈছিলে তাতো জংঘল এলেকা আছে তাতো তেওঁ মোবাইল বা পাৰ্চ পৰি যাব পাৰে, সেইটো আমি পৰৱৰ্তী কালত নিজৰ তদন্তত আমি গম পোৱা যাব।